আমার নাম তো কব মোৰ নাম মমতা বৰি মই ৰাজগুৰ পৰা আহিছোঁ ঈশ্বৰৰ প্ৰশংসা হওক প্ৰেজ দ্য লৰ্ড পোনপ্ৰথমে সৃষ্টিকৰ্তা ঈশ্বৰক কত কোটি প্ৰণাম জনাইছোঁ লগতে গুৰুজনাকো কোটি কোটি প্ৰণাম জনাইছোঁ মই আহিছিলোঁ 2020ৰ মাৰ্চ মাহত ঘৰুৱা শান্তিৰ কাৰণে আহিছিলোঁ তাৰপিছতে মই বহুতো পৰিত্ৰাণ পাইছোঁ তাৰ নেক্সট আহিছিলোঁ মই আমাৰ হাজবেণ্ডৰ কিছুমান কাম ৰখি আছিলে ইয়াত প্ৰাৰ্থনা কৰাৰ পিছত সকলো কাম সুকলমে হৈ গ'ল তাৰপিছত মোৰ কোৰ্টৰ পৰা চামন এখন আহিছিলে কেছ চলি থকাৰ তাৰপিছত মই প্ৰভু যীশুৰ নামত ঘৰতে প্ৰাৰ্থনা কৰিছিলোঁ লঘোণ প্ৰাৰ্থনা দিছিলোঁ তাৰপিছত মই প্ৰাৰ্থনা কৰিছিলোঁ যে মোৰ কেছটো এতিয়াই আজিয়ে শেষ হ'ব লাগে আৰু কোৰ্টৰ কামত গ'লে বহুতো দেৰি হয় আৰু মই ভগৱানৰ প্ৰভু যীশুক প্ৰাৰ্থনা কৰি গৈছিলোঁ যে আজি মোৰ কামটো সোনকালে হ'ব লাগে সেনেকৈ গ'লোঁ কোৰ্টত যোৱাৰ পিছত উকিলাও লগ পালোঁ লগালগে কামটো হৈ গ'ল সেইবাবে মই প্ৰভু যীশুক ধন্যবাদ জনাইছোঁ লগতে আৰু মই ছাৰ্ভিচৰ কাৰণে বহুতো চেষ্টা কৰি আছোঁ সেইটো যেন প্ৰভু যীশুৱে আশীৰ্বাদ কৰে আৰু মই সৰু মোৰ সামৰ্থ্য অনুযায়ী অৰিহণা এটা দি থৈ যাবলৈ বিচাৰিছোঁ গুৰুজনাক কেইবাৰ আহিলে ইয়ালৈ আজিলৈকে মই 4 বাৰ আহিছোঁ সেয়াই মোৰ সাক্ষ্য ধন্যবাদ মোৰ নাম শ্ৰী মামণি বেজবৰুৱা মই নলবাৰীৰ পৰা আহিছোঁ নলবাৰী টিভিৰ পৰা তাৰমানে বাইদেউৰ এই খোৱা বাৰ্তাটো মই বাইদেউৰ মুখৰ পৰা শুনি আহিছিলোঁ শুনি থকাত মই একদিন জুলাইৰ মাহত 2020ৰ জুলাইৰ মাহত মই একদিন পোহৰ এটা দেখিছিলোঁ টোপনিকে সেই টোপনিতে দেখি কৈ মই সাৰ পালোঁ সাৰ পাই পোহৰ আৰু এটা পোহৰ পালে দিলে দিয়াৰ পিছত 2 মিনিটমান সময় আছে পোহৰটো পাই মই চালোঁ চালোঁ হয় কোনোফালে একো নাই তাৰপিছত মোৰ আৰু এই বিষ হৈছিলে জানুৱাৰী মাহত এই কামি আৰু বুকুতে বিষ হৈছিল বাইদেউ মোক তেল পানী দিলে মালিচ কৰি দিলে সেই বস্তুটো দিয়াৰ পৰা মই ভাল পালোঁ ভাল পাই পেলাই মই বোলো প্ৰশংসাটো মই দিয়া মই নহ'লে মোৰ আহৰি দিব পাৰোঁ মোৰ প্ৰেচাৰটো নকমে সেইকাৰণে মোৰ ভগৱান ঈশ্বৰৰ ওচৰত মই আহিছোঁ তাতে মোৰ প্ৰেচাৰ কৰি হেৰি হৈ যায় আৰু কমি যায় এয়ে মোৰ কিমানবাৰ আহিলে ইয়ালৈ এই প্ৰথম আহিছোঁ ধন্যবাদ।